বেঙ্গালুরুত বিরোধীর বৈঠক, চব্বিশটা বিরোধী দল একত্রিত হয়েছে। 2024ৰ নির্বাচনত দিল্লী দখলৰ কৌশল ৰচিছে। কংগ্ৰেছৰ আতিথ্যত বেংগালুৰুত আয়োজিত বিৰোধীৰ সন্মিলনলৈ চৌব্বিশটা ৰাজনৈতিক দলেৰে প্ৰতিনিধি আহিছে। কংগ্ৰেছ নেতা তথা কৰ্ণাটকৰ মুখ্যমন্ত্ৰী সিদ্ধাৰামায়া আৰু উপ মুখ্যমন্ত্ৰী ডি কে শিৱকুমাৰে সকলোকে বেংগালুৰুলৈ আদৰণি জনাইছে। ফুলৰ তোৰা দি আদৰিছে কংগ্ৰেছ হাইকমাণ্ড ছোনিয়া গান্ধী, মল্লিকাৰ্জুন খৰ্গে ৰাহুল গান্ধীক। ফুলৰ তোৰা দিয়া ধৰিছে ডি এম কে নেতা ষ্টেলিনকে ধৰি প্ৰতিটো ৰাজনৈতিক দলৰ প্ৰতিনিধিক। অখিলেশ যাদৱ জিন্দাবাদ ধ্বনিৰে বেংগালুৰুত আদৰা দেখা গ'ল উত্তৰ প্ৰদেশৰ ভূতপূৰ্ব মুখ্যমন্ত্ৰীগৰাকীক। ভতিজা তথা তৃণমূল নেতা অভিষেক বেনাৰ্জীসহ বিৰোধীৰ বৈঠকত ভাগ ল'বলৈ আহিল পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী, আহিল চৌব্বিশটা ৰাজনৈতিক দলৰে প্ৰতিনিধি। ইয়াৰ পূৰ্বেই বেংগালুৰুৰ ৰাজপথত দেখা গ'ল বিৰোধী দলৰ নেতাৰ ফটো সম্বলিত বৃহৎ হৰ্ডিং। কেৱল সেয়াই নহয়, বৈঠকত ভাগ লোৱা প্ৰতিগৰাকী নেতাৰ বৃহৎ ফটো ওলমিল বেংগালুৰুৰ ৰাজপথৰ কাষত। আৰু দেওবাৰে এনে ফটোৰ মাজত শেহতীয়াকৈ সংযোজন ঘটিল দিল্লীৰ মুখ্যমন্ত্ৰী তথা আপৰ নেতা অৰবিন্দ কেজৰিৱালৰ ফটো। কংগ্ৰেছে দিল্লী অধ্যাদেশ সন্দৰ্ভত নিজৰ স্থিতি স্পষ্ট কৰাৰ পিছতে বিৰোধীৰ সন্মিলনত ভাগ লোৱাৰ কথা প্ৰকাশ কৰিছিল আম আদমী পাৰ্টীয়ে। বিহাৰৰ মুখ্যমন্ত্ৰী তথা জে ডি ইউ নেতা নীতিশ কুমাৰৰ আহ্বানত 23 জুনত পাটনাত হোৱা বিৰোধীৰ সন্মিলনত যোগ দিছিল 15টাকৈ বিৰোধী দলে। আনহাতে বেংগালুৰু সন্মিলনত ভাগ লৈছে 24টা বিৰোধী দলে। সোমবাৰৰ বৈঠকত ভাগ লোৱা নাই এন চি পি নেতা শাৰদ পাৱাৰে। এন চি পিৰ প্ৰতিনিধি হিচাপে ভাগ লৈছে সাংসদ সুপ্ৰিয়া সুলেই। এন চি পিৰ মহাৰাষ্ট্ৰ চৰকাৰত যোগ দিয়া অজিত পাৱাৰ গোটে শনিবাৰে এন চি পি নেতাগৰাকীক সাক্ষাৎ কৰাৰ পিছতে বিৰোধীৰ বৈঠকত শাৰদ পাৱাৰে অংশ নোলোৱাৰ চৰ্চা চলিছিল যদিও এন চি পি সূত্ৰই প্ৰকাশ কৰিছে মঙলবাৰৰ বৈঠকত ভাগ ল'ব শাৰদ পাৱাৰে। কি কি হ'ব পাৰে বিৰোধীৰ এই দুদিনীয়া বৈঠকত? বিৰোধী দলসমূহৰ মাজত থকা বৈসাদৃশ্য আঁতৰাই 2024ত একত্ৰিতভাৱে প্ৰক্ষেপ কৰাৰ আলোচনা, ন্যূনতম সাধাৰণ কাৰ্যসূচী নিৰ্ধাৰণ, মিত্ৰজোঁটৰ নাম নিৰ্ধাৰণ। বেংগালুৰুত বিৰোধীৰ বৈঠকৰ সমান্তৰালভাৱে দিল্লীত সাজু হৈছে বিজেপি। মঙলবাৰে দিল্লীত আয়োজিত হৈছে এন ডি এৰ বৈঠক। বিৰোধীৰ বৈঠকত 24টা ৰাজনৈতিক দলে অংশগ্ৰহণ কৰাৰ বিপৰীতে এন ডি এৰ বৈঠকত ভাগ ল'ব 30টাকৈ দলে। অৰ্থাৎ এন ডি এ মিত্ৰজোঁটত নতুনকৈ সাঙুৰ খাব কেইবাটাও ৰাজনৈতিক দল। দিল্লীৰ অশোক হোটেলত হ'বলগীয়া বৈঠকত থাকিব বিজেপি সভাপতি জে পি নড্ডা, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। একে সময়তে দুই বিৰোধী ৰাজনৈতিক মিত্ৰজোঁটৰ দুখনকৈ বৈঠকক লৈ এতিয়া দেশত চৰ্চা চলিছে। 2024ত 24 বনাম 30। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।